মা দেউতার কারণে শ্রেষ্ঠ উপহার কারভা মিনি। বিহুতি আহিলে শিঙৰে পেপাটি তিনিটি আঙুলি লৰে লৰে চৰে পিৰিটি নামেৰে তিনিটি আখৰে বুকুতে খামুচি ধৰে ধৰে সেনায়ৈ বিহুতি আহিলে শিঙৰে পেপাটি তিনিটি আঙুলি লৰে লৰে চৰে পিৰিটি নামেৰে তিনিটি আখৰে বুকুতে খামুচি ধৰে ধৰে সেনায়ৈ মোৰ সেনায়ৈ মোৰ সেনায়ৈ ই দেহা দুদিনীয়া যৌৱন দৈ উতনুৱা এই দেহা দুদিনীয়া যৌৱন সুপাতত বাখৰৰ টুকুৰা জিলমিল মুকুতা জ্বলে জ্বলে সেনায়ৈ চনকা চুপহি পৰা পাপৰি পাহি কৰি কৰি পৰে পৰে সেনায়ৈ বিহুতি আহিলে শিঙৰে পেপাটি তিনিটি আঙুলি লৰে লৰে চৰে ঐ পিৰিটি নামেৰে তিনিটি আখৰে বুকুতে খামুচি ধৰে ধৰে সেনায়ৈ মোৰ সেনায়ৈ মোৰ সেনায়ৈ এই জীৱন কেলেই লাগে ফুলা যৌৱন পৰহি আজিয়ে সামৰি ফচন সামৰ সেনায়ৈ ফুলিয়ে মাতিবই বনফুল ফুলিবই বতৰে আমনি কৰে কৰে সেনায়ৈ বিহুতি আহিলে শিঙৰে পেপাটি তিনিটি আঙুলি লৰে লৰে চৰে পিৰিটি নামেৰে তিনিটি আখৰে বুকুতে খামুচি ধৰে ধৰে সেনায়ৈ।